So আজি আমি ডিসকাস কৰিম atomic spectra. So atomic spectra basically কি হয়? When an atom or gas or vapor at low pressure is excited usually by passing the electric current through it. তাৰমানে atomic gas বা vapor যেটা low pressure থাকে তাৰ মাজেৰে যেটা তোমাৰ electric current pass কৰি দিয়া, the gas vapor emits radiation of certain specific wavelength. তো কি হয় gas আৰু যিবোৰ vapor থাকে সিহঁতে কিছুমান মানে ৰেডিয়েশ্যন এমিট কৰে আৰু সেইবোৰৰ কিছুমান চাৰ্টেন ৱেভলেন্থ এটা বেলেগ বেলেগ ৱেভলেন্থৰ ৰেডিয়েশ্যন এমিট কৰে ঠিক আছে তো এই যিবোৰ স্পেক্ট্ৰাম এইবোৰক কোৱা হয় লাইন ইমিশ্যন স্পেক্ট্ৰাম এণ্ড ইটছ কনচিষ্ট অফ এ ফিউ ব্ৰাইট লাইনছ অন এ ডাৰ্ক বেকগ্ৰাউণ্ড তাৰমানে ডাৰ্ক বেকগ্ৰাউণ্ডত তোমাৰ কি হয় কিছুমান ব্ৰাইট লাইনছ কিছুমান মানে প্ৰডিউচ হয় তেতিয়া গম পাব যে এইটো কি লাইন এমিশ্যন স্পেক্ট্ৰাম তো বেসিক্যালি কি হয় যেতিয়া এটমিক গ্যাস বা ভেপাৰ তোমাৰ থাকে তাৰ মাজেৰে মই ইলেক্ট্ৰিক কাৰেণ্ট পাছ কৰি দিওঁ তেতিয়া তোমাৰ কি হয় গ্যাস বা ভেপাৰবোৰে কিছুমান ৰেডিয়েশ্যন ইমিট কৰে আৰু সিহঁতৰ বেলেগ বেলেগ ৱেভলেংথ থাকে কিছুমান চাৰ্টেন ৱেভলেংথ থাকে আৰু তাকে কোৱা হয় লাইন ইমিশ্যন স্পেক্ট্ৰাম এমিশ্যন বুলি কোৱা হয় কাৰণে এণ্ড ইট কনচিষ্ট অফ এ ফিউ ব্ৰাইট লাইনছ অন এ ডাৰ্ক বেকগ্ৰাউণ্ডত কিছুমান ব্ৰাইট লাইনৰ থাকে তো সেইটো কনচিষ্ট হয় নাও দ্য থিং ইজ ডেট when a white light is passed through the same gas এটা যদি সেই গেছটোৰ মাজেৰে মই ইলেক্ট্ৰিক কাৰেণ্ট পাছ নকৰি ইলেক্ট্ৰিক কাৰেণ্ট পাছ হ'লে এক্সাইটেড হৈ যায় ঠিক আছে বাট তাৰ মাজেৰে মই হোৱাইট লাইট পাছ কৰি দিওঁ তো তেতিয়া কি হ'ব এ ব্ৰাইট বেকগ্ৰাউণ্ড ক্ৰছ বাই এ ফিউ ডাৰ্ক লাইনছ তো ইয়াৰ কথাটো হৈছে কি তোমাৰ যে কিছুমান তোমাৰ সেই ব্ৰাইট যিটো বেকগ্ৰাউণ্ড থাকিব ক্ৰছ বাই দ্য ফিউ ডাৰ্ক লাইন So that means we observe a bright background crossed by the few dark lines signifying the missing wavelengths and wavelength that are observed. তাৰমানে আমি কিছুমান এটা ডাৰ্ক লাইন কিছুমান দেখা পাম সেই ব্ৰাইট বেকগ্ৰাউণ্ডত তাৰমানে ফাৰ্ষ্টতে আমি কি দেখা পাইছিলোঁ যেতিয়া এক্সাইটেড কৰে যেতিয়া কি ডাৰ্ক বেকগ্ৰাউণ্ডত তোমাৰ ব্ৰাইট লাইনছ কিছুমান দেখা পোৱা যায় তো কিন্তু যদি সেই তাৰ মাজেৰে এটা হোৱাইট লাইট তুমি পাছ কৰি দিয়া সেই গেছটোৰ মাজেৰে তো তেতিয়া সিহঁতে কি হৈ যায় সেই ব্ৰাইটটোত তোমাৰ কিছুমান ডাৰ্ক স্পট আহি যায় ডাৰ্ক লাইন আহি যায় তো ডেট মিনছ তাৰমানে ৱেভলেন্থ কমি গ'ল তাৰ হয় নহয় ৱেভলেন্থখিনি ক'ত গ'ল মিচিং ৱেভলেন্থ তো ৱেভলেন্থ এবজৰ্ব বাই দ্য গেছ সেই যিটো ৱেভলেন্থখিনি কোনে এবজৰ্ব কৰিলে গেছে এবজৰ্ব কৰি ল'লে এণ্ড ডেট ইজ কল লাইন এবজৰ্পশ্যন স্পেক্ট্ৰাম ঠিক আছে চ' দিছ ইজ দ্য ডিফাৰেঞ্চ বিটুইন লাইন ইমিশ্যন এণ্ড লাইন এবজৰ্পশ্যন ত' লাইন ইমিশ্যনত কি হ'ব তুমি গেছ বা ভেপাৰৰ মাজেৰে তুমি এটা কাৰেণ্ট পাছ কৰি দিছা তো সিহঁতে কি হ'ব তোমাৰ ৰেডিয়েশ্যন ইমিট কৰিব আৰু এখন ব্ৰাইট স্পট প্ৰডিউচ কৰিব ইন এ ডাৰ্ক বেকগ্ৰাউণ্ড আৰু তাৰ মাজেৰে যদি তুমি আকৌ এই হোৱাইট লাইট পাছ কৰি দিয়া তেতিয়া ব্ৰাইটত কি পাবা কিছুমান ডাৰ্ক বেকগ্ৰাউণ্ড কিছুমান পাবা ডাৰ্ক লাইন কিছুমান পাবা তাৰমানে কিছুমান ৱেভলেন্থ মিচিং হৈ যায় তো সেইটো কোৱা হয় লাইন এবজৰ্পশ্যন আৰু আগৰটো কোৱা হয় কি লাইন এমিশ্যন ঠিক আছে চ' এটমিক স্পেক্ট্ৰা তো এতিয়া এইটো চোৱা তুমি হাইড্ৰজেনৰ যিটো এটমিক ইমিশ্যন লাইনৰ যিটো এটমিক স্পেক্ট্ৰা প্ৰথম পোৱা গৈছিলে এই বছৰ আমি ভালকৈ শিকিম তো এইবোৰ তোমাৰ দেখিছানে তো এই চিৰিজটোক তোমাৰ কোৱা হয় বাল্মাৰ চিৰিজ তো সিহঁতৰ ছেপাৰেশ্যনবোৰ কি হৈছে প্ৰথমতে ঠিক আছে তাৰপিছত লাহে লাহে বাঢ়ি গৈ আছে ইয়াৰ পৰা এইটো বাঢ়ি গৈ আছে এইটো হয় পাঁচচেন চিৰিজ এইটো লিমেন চিৰিজ তো বেলেগ বেলেগ ৱেভলেংথ তো যিটো বাল্মাৰ চিৰিজ তাৰ এটা ৱেভলেংথ 364 পৰা 656 লাইমেন চিৰিজৰ ৱেভলেংথটো এইটো তো পাঁচচেনৰ তোমাৰ এইটো তো তেনেকৈ বেলেগ বেলেগ ৱেভলেংথ আছে তো প্ৰথমতে কি হৈছে বাল্মাৰ চিৰিজটো তোমাৰ কি হৈছে বাল্মাৰে ডিস্কভাৰ কৰিছিলে এইটো হাইড্ৰজেনৰ স্পেক্ট্ৰাম ইন এ ভিজিবল ৰিজন ঠিক আছে ভিজিবল ৰিজন এইকাৰণে কাৰণ তাৰ যিটো ৱেভলেংথ সেইটো ভিজিবল ৰেঞ্জত থাকে চ' যিটো আমি ইলেক্ট্ৰমেগনেটিক ৱেভছ পঢ়িম তেতিয়া গম পাম যে ইলেক্ট্ৰমেগনেটিক ৱেভছ বেলেগ বেলেগ ধৰণৰ আছে আল্ট্ৰাভায়লেট তাৰপিছত তোমাৰ আল্ট্ৰাভায়লেট ভিজিবল ইনফ্ৰাৰেড ৰেডিঅ' ৱেভছ কছমিক ৰেজ তো গামা ৰেজ অল দিছ থিংছ আৰ ইলেক্ট্ৰমেগনেটিক চ' সিহঁতৰ ৰেঞ্জটো বেলেগ আৰু ভিজিবলটো ৱেভলেংথটো বেলেগ হয় 400 to 700 নেন'মিটাৰ অ'কে 400 to 700 নেন'মিটাৰ আৰু যিটো আমি দেখা পাওঁ যিটো আমি নৰ্মেলি দেখা পাওঁ চ' সেইটো হয় বাল্মাৰ চিৰিজত থাকে সেইটো হাইড্ৰজেনৰ এটা স্পেক্ট্ৰাম তো তাৰপিছত তোমাৰ লিমেন চিৰিজ আহিলে তো লিমেন চিৰিজটো তোমাৰ ইউ ভি ৰিজনত থাকে ইউ ভি ৰিজন মানে আল্ট্ৰাভায়লেট ৰিজন চ' এই বস্তুখিনি আমি পঢ়িম পিছত যে কি হয় এইকেইটা লিমেন চিৰিজ তাৰপিছত হৈছে পাঁচচেন চিৰিজটো ইনফ্ৰাৰেড ৰিজনত থাকে চ' ইনফ্ৰাৰেড ৰিজন আল্ট্ৰাভায়লেট এইবিলাক কি হয় লাইটৰ ৱেভলেংথ বেলেগ ৱেভলেংথ ঠিক আছে ব্ৰেকেট দ্য ফান চিৰিজ চ' অল আৰ ইন ইনফ্ৰাৰেড চ' ফান চিৰিজটো ফাৰ ইনফ্ৰাৰেডত থাকে বেছি থাকে তো লাইন স্পেক্ট্ৰামৰ কথা গম পালোঁ আমি এটমিক স্পেক্ট্ৰামৰ কথা গম পালোঁ এতিয়া হৈছে কি লিমিটেশ্যন অফ ৰাদাৰফৰ্ড মডেল ৰাদাৰফৰ্ড মডেলে কিছুমান বস্তু এক্সপ্লেইন কৰিব নোৱাৰে চবতছে ইম্পৰ্টেণ্ট কথাটো হৈছে কি ছাপ'জ তোমাৰ ইলেক্ট্ৰন এটা কি হৈ আছে নিউক্লিয়াছৰ চাৰিওফালে মুভ কৰি আছে তো তাৰ কি আছে সি এক্সপিৰিয়েঞ্চ চেণ্টিপিটেল ফ'ৰ্চ তাৰমানে সি এটা এক্সিলাৰেটেড মোশ্যনত আছে
হয় না, এনেকৈ এটা মুভ কৰি আছে, এক্সিলাৰেটেড মোশ্যন আছে। তো এক্সিলাৰেটেড মোশ্যন থাকিলে সি কি হ'ব, এটা ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন এটা সি কৈছে এমিট কৰি আছে যেতিয়া সি মুভ কৰি থাকিব, ঠিক আছে। দ্য ইলেক্ট্ৰন মাষ্ট ৰেডিয়েট এনাৰ্জি ইন দ্য ফৰ্ম অফ ইলেক্ট্ৰমেগনেটিক ৱেভছ। তো সিহঁতে এনাৰ্জি কি কৰে, ৰেডিয়েট কৰি আছে, তো কৰি সিহঁতে শেষ হৈ যাব ন। যেতিয়া এনাৰ্জি লুজ কৰি আছে তাৰমানে সি লাষ্টত কি হৈ যাব লাগিছিলে, নিউক্লিয়াছত সোমাই যাব লাগিছিলে, বাট সেইটোতো নহয়। তো ডেট মিনছ এই ৰাদাৰফৰ্ড মডেলে তোমাৰ ষ্টেবিলিটি অফ এটম that cannot be explained with the help of Rutherford model. তো ৰাদাৰফৰ্ডে সেইটো এক্সপ্লেইন কৰিব নোৱাৰে, ঠিক আছে। তাৰপিছত আৰু এটা বস্তু এক্সপ্লেইন কৰিব নোৱাৰে, কাৰণ ইলেক্ট্ৰনে যদি তোমাৰ এনাৰ্জি এমিট কৰি থাকে, সেই যিটো ৰিভলিউশ্যন সেইটো কি হৈছিলে, কণ্টিনিউৱাছলি চেঞ্জ হৈ আছিলে। তাৰমানে তাৰ যিটো ফ্ৰিকুৱেঞ্চি অফ ইলেক্ট্ৰমেগনেটিক ৱেভছ মাষ্ট চেঞ্জ কণ্টিনিউৱাছলি। তাৰমানে এনাৰ্জিটো কি হ'ব লাগিছিলে, কণ্টিনিউৱাছলি এমিট হ'ব লাগিছিলে। বাট আমি কি পাইছোঁ, লাইন স্পেক্ট্ৰামে অবজাৰ্ভ কৰিলোঁ। চ' লাইন স্পেক্ট্ৰামটো হ'ব নোৱাৰে, কণ্টিনিউৱাছ স্পেক্ট্ৰাম হ'ব লাগিছিলে। চ' দেট ইজ অলছ' এ ফেইলাৰ অফ ৰাদাৰফৰ্ড এটমিক মডেল। চ' দিজ আৰ দ্য থিং, ঠিক আছে। ইট ডাজ নট এক্সপ্লেইন দ্য ষ্টেবিলিটি অফ এটম should emit continuous spectrum, but what we observe is line spectrum. So that's all about the limitation of Rutherford model. Now Bohr is a very clever man, and he was very clever. Now he modified these things and overcome this limitation. Okay, so he concluded that the classical mechanics and electromagnetism could not be applied to the process of the atomic scale. তো এইবোৰ আমি যিবোৰ কৰি আছোঁ এটমিক স্কেলত কৰি আছোঁ, মাইক্ৰস্কোপিক লেভেলত কৰি আছোঁ। তো ইয়াক তেওঁ ক'লে যে ক্লাছিকেল যিটো ফিজিক্স আৰু ইলেক্ট্ৰমেগনেটিজিম সেইটো তোমাৰ এটমিক স্কেলত ইউজ কৰিব নোৱাৰিবা। তো তাৰ কাৰণে এটা বেলেগ আইডিয়া আনিলে। ক্লাছিকেল আইডিয়াটো আছিলে, তাৰ লগত এটা আৰ্লি কোৱাণ্টাম কনচেপ্ট, তো কোৱাণ্টাম মেকানিক্স আনিলে, কিন্তু আৰ্লি কনচেপ্ট যিটো প্লাংকে দি আছিলে, তো সেইটো যাতে সি মিক্স কৰি দিলে, মিক্স কৰি এটা নতুন এটা মডেল দিলে হাইড্ৰজেনৰ কাৰণে। তেওঁক কোৱা হয় বৰ মডেল অফ হাইড্ৰজেন এটম, ঠিক আছে। বৰ মডেল অফ হাইড্ৰজেন এটম, where he used the quantum concept and classical concept. ৰাদাৰফৰ্ডে কি অনলি ক্লাছিকেল কনচেপ্ট ইউজ কৰিছিলে, so he cannot explain all these things. Now বৰে কি ক'লে, a suitable number of electrons revolve around the nucleus in a circular orbits. তো ইলেক্ট্ৰনবোৰ কি হয়, নিউক্লিয়াছৰ পৰা চাৰ্কুলাৰ অৰ্বিটত যায়, সেইটো তেওঁৰ প্ৰথম পষ্টুলেট আছিলে। আৰু যিটো কাৰণে যায় যে চেণ্টিপিটেল ফ'ৰ্চ লাগে, সেই ফ'ৰ্চটো ক'ৰ পৰা পায়, ইট gets the centripetal force from the electrostatic force of attraction between the electron and the nucleus. যিটো ইলেক্ট্ৰন থাকিব আৰু যিটো এটম থাকিব তাৰ নিউক্লিয়াছ, সিহঁতৰ মাজত যিটো ইলেক্ট্ৰোষ্টেটিক ফ'ৰ্চ, ফ্ৰম ডেট ইলেক্ট্ৰোষ্টেটিক ফ'ৰ্চ দ্য চেণ্টিপিটেল ফ'ৰ্চ, that electrostatic force actually provides the centripetal force. That's why the electrons are revolved around the nucleus in a circular path. তো circular path বুলি ক'লে। দুই নম্বৰ আটাইতকৈ ইম্পৰ্টেণ্ট যিটো লাইন, সেইটোৱে কি বুজায়, that explain the stability of the atom. এটমৰ যিটো ষ্টেবিলিটি সেইটো এক্সপ্লেইন কৰে। তো তেওঁ কি কৈছিলে, according to Bohr, electron can revolve only in certain discrete non radiating orbits. তো ইলেক্ট্ৰনবোৰ কি যাবলৈ কৈছে, কিছুমান চাৰ্টেইন ডিস্ক্ৰিট নন ৰেডিয়েটিং অৰ্বিটছ, যিবোৰ অৰ্বিটে নন ৰেডিয়েটিং হয় তাতে তেওঁলোক কি কৰিব পাৰে, ৰিভলভ কৰিব পাৰে, আৰু সেইবোৰক কোৱা হয় ষ্টেচনাৰী অৰ্বিটছ, ঠিক আছে। এণ্ড তাৰ কাৰণে কি হ'ব লাগিব, ফৰ হুইচ দ্য টোটেল এংগুলাৰ মমেণ্টাম অফ ইলেক্ট্ৰন ইজ এন ইণ্টিগ্ৰেল মাল্টিপল অফ h/2s পাই, এইটো h/2s পাই, গম পাইছানে। তাৰমানে ইলেক্ট্ৰনৰ যিটো এংগুলাৰ মমেণ্টাম হ'ব, দিট ইজ mvr, মাছ অফ দ্য ইলেক্ট্ৰন, r is the radius of the path, circular orbit, p is the velocity, then this is the angular momentum. The angular momentum is always integral multiple of h/2s pi. তো ইণ্টিগ্ৰেল মানে কি, n, দেখিছে না, mvr ইকুৱেল টু n h/2s pi, এইটো ছেটিছফাই কৰে বুলি কৈছে প্ৰত্যেকটো ইলেক্ট্ৰনে, ঠিক আছে। তো তাৰ পৰা তোমাৰ ষ্টেবিলিটি কনচেপ্টটো ছল্ভ হৈ গ'ল। তো এনবিলাক কি হ'ব, 1 2 3, কেতিয়াও 0 হ'ব নোৱাৰে, কাৰণ 0 হ'লে এইটো কি হৈ যাব, 0 হৈ যাব। তো n 1 2 3, ঠিক আছে। n মানে ফাৰ্ষ্ট অৰ্বিট, 2 মানে ছেকেণ্ড অৰ্বিট, 3 থাৰ্ড অৰ্বিট, তো এনেকৈ দিয়া হয়, এইটো ইণ্টিজাৰ নাম্বাৰ। চ' mvr ইকুৱেল টু nh/2s pi, সেইকাৰণে কৈ আছে যে ইণ্টিগ্ৰেল মাল্টিপল অফ h/2s pi। তো লাষ্ট এটা দিছে, it is the emission and observation of energy occurs only when an electron jumps from one of its specified non-radiating orbit. ইলেক্ট্ৰনটো যদি হায়াৰ অৰ্বিটৰ পৰা তললৈ নামে বা তলৰ অৰ্বিটৰ পৰা যদি ওপৰলৈ যায়, তেতিয়াহে সি কি কৰে, এনাৰ্জি এমিট কৰে বা এবজৰ্ব কৰে। তো তলৰ পৰা ওপৰলৈ গ'লে কি কৰিব, সি এনাৰ্জি এবজৰ্ব কৰিব, ওপৰৰ পৰা তললৈ আহিলে কি হ'ব, সি এনাৰ্জি এমিট কৰিব, ঠিক আছে। তো এইটো এটা ইম্পৰ্টেণ্ট। তো তাৰ এনাৰ্জিটো কি আছিলে, h nu ইকুৱেল টু E2 - E1। তো E2 মানে কি,
সৰি E1 মানে কি টোটেল এনাৰ্জি অফ ইলেক্ট্ৰন ইন এন ইনাৰ ষ্টেচনাৰী অৰবিট যিটো ভিতৰৰ অৰবিটত থকাতে তাৰ যিটো এনাৰ্জি সেইটো কয় ইনাৰ আৰু ইটোটো কি আছিলে টোটেল এনাৰ্জি ইন এন আউটাৰ অৰবিট এইটো আউটাৰ অৰবিটত যিটো এনাৰ্জি ওপৰৰ অৰবিটত বাহিৰৰ অৰবিটত ঠিক আছে তেতিয়া তাৰ এনাৰ্জি কিমান হ'ব E2 - E1 তো সদায় h নিউ নিউ ইজ দ্য ফ্ৰিকুৱেঞ্চি ওকে তো সদায় এই ফৰ্মুলাটো মনত ৰাখিব লাগিব এটা অৰবিটৰ পৰা আনটো অৰবিটত যদি যায় সেইটো কিমান এনাৰ্জি সি ইমিট বা এবজৰ্ব কৰে h নিউ ঠিক আছে okay so these things are very important these are called postulates of Bohr now radio Bohr stationary orbit তো এই যে Bohr যে যিটো কনসেপ্ট দিলে যিটো অৰবিট তাৰ সেই ৰেডিয়াছটো কিমান হ'ব তো এই যিটো এক্সপ্ৰেছনটো বহুত বাৰ আহিছে so you have to keep in mind and please try to understand these things very clearly যিমান পাৰোঁ মই সিম্পলকৈ বুজাই আছোঁ তো এতিয়া ৰাদাৰফৰ্ডৰ যিটো লিমিটেশ্যন আছিলে সেইবোৰ বৰে ঠিক কৰি দিলে যে ক'লে যে তাৰ যিটো এংগুলাৰ মমেণ্টাম হ'ব লাগিব ইলেক্ট্ৰনৰ দেট ইজ অলৱেজ ইণ্টিগ্ৰেল মাল্টিপল অফ h/2s পাই নাও ৰেডিঅ'টো কেনেকৈ ওলাইছে তো যেতিয়া মুভ কৰিব এটা এনেকৈ মুভ কৰে এনেকৈ হয় নাই তো তেতিয়া কি হ'ব তোমাৰ তাৰ এটা চেণ্টিপিটেল ফ'ৰ্চ লাগিব তো চেণ্টিপিটেল ফ'ৰ্চটো ক'ৰ পৰা পাব ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ অফ দ্য নিউক্লিয়াছ এণ্ড ইলেক্ট্ৰন সেই এটমটোৰ যিটো নিউক্লিয়াছত কি থাকে প্ৰটন থাকে হয় নাই তো প্ৰটনৰ চাৰ্জটো কিমান জেডি এটা প্ৰটনৰ চাৰ্জ ই তো যিমানটা প্ৰটন থাকিব জেডি এইটো আমি অলৰেডি কৈছিলোঁ আগতে তো এতিয়া কথাটো হৈছে কি মাছ অফ দ্য ইলেক্ট্ৰন ইজ m velocity of the electron is v so what is centimeter force mv²/r r is the radius of the orbit zd to কি হৈছে নিউক্লিয়াছ চাৰ্জ সেই নিউক্লিয়াছটোৰ চাৰ্জ zd কাৰণ নিউক্লিয়াছৰ ভিতৰত প্ৰটন আৰু নিউট্ৰন থাকে নিউট্ৰনটো চাৰ্জলেছ neutron is a chargeless particle but proton is a charged particle then what is the charge of the nucleus যিমানটা proton থাকিব 5টা থাকিলে 5e 6টা থাকিলে 6e 10টা থাকিলে 10e কাৰণ all are positive ঠিক আছে ইলেক্ট্ৰন আৰু protonৰ charge same but electron is a negative charge particle and proton is a positive charge particle but magnitude is always same তো এইটো হ'ল নিউক্লিয়াছৰ চাৰ্জ এইটো হ'ল তোমাৰ ইলেক্ট্ৰনৰ চাৰ্জ okay then what is the electrostatic force between nucleus and electron just take the magnitude এইটো হ'বনে q1 q2 by r square into 1/4π0 so that can be written as k so this is the electrostatic force now already we discussed these things that the electrostatic force provides the centripetal force so therefore this and this force are equal so just write like this fc equal to f হৈছে তো fc equal to f হলে কিমান হৈ গ'ল এই বস্তুটো আমি সমান কৰি দিব পাৰোঁ তো ইয়াৰ পৰা এটা কথা চোৱা আমি বৰৰ থিওৰি মতে কি পাইছোঁ mvr ইকুৱেল কিমান হ'ব লাগিব ns/2s পাই mvr ইকুৱেল ns/2s পাই ঠিক আছে তো ইয়াৰ পৰা v2 উলিয়াই লোৱা v2 এইটো পাই গ'লোঁ মই হৈছে নাও এই ভিৰ ভেলুটো ঠিক আছে এতিয়া মই এই ইকুৱেশ্যনটো যিটো লিখিছোঁ এটা মই বস্তু লিখোঁ তো ছাইডত আমি কি লিখিব লাগিব mv²/r ইকুৱেল টু কিমান হ'ব এইটো kz e²/r² হয় না এইটো হ'ল চেণ্টিমিটাৰ ফ'ৰ্চ এইটো হ'ল ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ সমান হ'ল এতিয়া ইয়াৰ পৰা মই কি কেলকুলেট কৰিলোঁ তোমাৰ এই ভিটো কেলকুলেট কৰিলোঁ এই ভিটো তুমি মই কি কৰিলোঁ ইয়াত ছাবষ্টিটিউট কৰিলোঁ এইটো ভি ভেলুটো v² আছে চ' এইটো আহি যাব তো ইয়াৰ পৰা তুমি আৰৰ ভেলুটো কেলকুলেট কৰা আৰটো পাই গ'লে এইটো নাও দ্য মষ্ট ইম্পৰ্টেণ্ট থিং ইজ ডেট I have taken this term outside the bracket why I have taken I will explain so এই ভিতৰত থকা বস্তুটো h pi m k e all are constant h is the Planck constant pi is the 3.14 m is the mass of the electron k is that is 9 into 10 to the 9 e is the charge of an electron or proton the magnitude only so n to কি হ'ব নাম if n equal to 1 that is first orbit n equal to second orbit তাৰমানে এইটো যদি তোমাৰ কনষ্টেণ্ট হয় দেন r কাৰ ওপৰত ডিপেণ্ড কৰে r ডাইৰেক্টলি প্ৰপৰ্চনেল টু n স্কোৱাৰ okay and r inversely proportional to atomic number তো r টো কাৰ ওপৰত পৰিব নে এইটোৰ ওপৰত ডিপেণ্ড কৰে এইটোৰ ওপৰত now tell me one thing if I consider a hydrogen atom যদি হাইড্ৰোজেন এটম হৈছে জেডৰ ভেলু কিমান হ'ব হাইড্ৰোজেন এটাই প্ৰটন থাকে তো জেড ইকুৱেল টু 1 হ'ব হয় নাই তো এই ভেলুখিনি তুমি কেলকুলেট কৰি ল'ব পাৰা নিজে ৰেডিয়াছটো এটা মই কৰিম আমি যেটো কৰিছোঁ যদি হাইড্ৰোজেন হয় এটা চোৱা এইচৰ ভেলু কিমান 6 into 6 into 10 to the minus 34 m is 9.1 into 10 to the minus 31 k is 9 into 10 to the minus just put all the values this value put কৰিলা আৰু z ভেলু কিমান পুট কৰিলো 1 কৰিলো because I am considering for hydrogen তো
তো হাইড্ৰজেনৰ কাৰণে যেতিয়া মই কনচিডাৰ কৰি আছোঁ তো জেড ইকুৱেল টু কিমান কৰিলোঁ মই 1 কাৰণ এটমিক নাম্বাৰ অফ হাইড্ৰজেন ইজ 1 অলৰেডি আই থিংক ইউ হেভ learn all these things in the chemistry. I don't know that you learn or not, but these things already in class 11 in chemistry subject. So now কি হৈছে ইয়াত r equal to n square এইটো কাৰণ z1 বহাই দিলোঁ আৰু ইয়াৰ ভেলু যেতিয়া বহাই দিম মই এইটো ফৰ্মুলা পালোঁ 10⁻11 মিটাৰ এই যে মিটাৰটোত মই আৰ্মষ্ট্ৰঙত নিব পাৰিনে নোৱাৰি জানা চাগে 1 আৰ্মষ্ট্ৰং মানে কিমান 10⁻10 মিটাৰ ঠিক আছে জাষ্ট বহাই দিয়া ইয়াত কনভাৰ্ট কৰি দিয়া তো এইটো কিমান হৈ গ'ল এইটো না যদি n ইকুৱেল টু 1 ধৰোঁ মই ফাৰ্ষ্ট অৰবিটৰ কাৰণে ধৰোঁ তেতিয়া কিমান হ'ব r ইকুৱেল টু দিছ এইটো কোৱা হয় বৰ ৰেডিয়াছ ঠিক আছে এইটো কোৱা হয় তোমাৰ কি বৰ ৰেডিয়াছ ফাৰ্ষ্ট অৰবিট অফ হাইড্ৰজেন এটম বৰ ৰেডিয়াছ কিমান r ইকুৱেল 0.52 আৰ্মষ্ট্ৰং যদি ফাৰ্ষ্ট অৰবিটটো হয় এইটো হ'ব যদি n অৰবিটৰ কাৰণে হয় ফাৰ্ষ্ট অৰবিট হ'লে n ইকুৱেল টু 1 হ'ব সেকেন্ড অৰবিট হ'লে n ইকুৱেল টু কিমান হ'ব 2 হ'ব 2 স্কয়াৰ দি দিবা তেতিয়া n3 হ'লে 3 স্কয়াৰ তো হেনেকে তুমি প্ৰত্যেকটো অৰবিটৰ ইন কেছ অফ হাইড্ৰজেন বা হাইড্ৰজেন নহয় মানে বেলেগৰ তুমি ক্যালকুলেট কৰিব পাৰা কাৰণ হাইড্ৰজেনতো এটা ইলেক্ট্ৰন থাকে তো এই ৰেডিয়াছটো তুমি ক্যালকুলেট কৰিব পাৰিবা ঠিক আছে তো এই এক্সপ্ৰেছন বহুত বাৰ আহিছে তো ইটস ভেৰি ইম্পৰ্টেন্ট নাও হোৱাট ইজ দ্য টোটেল এনাৰ্জি অফ দ্য ইলেক্ট্ৰন অলৰেডি এই বস্তু মই ডিসকাস কৰিছিলোঁ খালি তাত মই হাইড্ৰজেন ডাইৰেক্ট ধৰিছিলোঁ ইয়াত মই হাইড্ৰজেন ধৰা নাই ইয়াত বেলেগ এটা এটম ধৰিছোঁ তাৰ নিউক্লিয়াছৰ চাৰ্জ কিমান জেডি তো এইটো হ'ল তোমাৰ চেণ্টিপিটেল ফ'ৰ্চ এইটো হ'ল ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ আছিলে এনেকুৱা চাব পাৰা তুমি এইটো এক্সপ্ৰেছন দিছ ইজ দ্য এক্সপ্ৰেছন ওকে এইটো এক্সপ্ৰেছন ইয়াক এইটো কি কৰিলোঁ মই এই আৰ আৰ কেনচেল কৰিলোঁ এইফালে আৰ থাকি গ'ল ঠিক আছে আৰ থকাৰ পিছত এইটো আৰ আহিলে এইটো এম ভি স্কোৱাৰ ইকুৱেল টু দিছ হৈ গ'ল ন এম ভি স্কোৱাৰ বাই আৰ আছিলে আচলতে ইয়াত আৰ স্কোৱাৰ আছিলে কেনচেল গুচি গ'ল এতিয়া ইয়াত যদি মই হাফ এটা লগাই দিওঁ ইয়াতে কি লগাব হাফ লগাব লাগিব এতিয়া হাফ এম ভি স্কোৱাৰ মানে কি গম পাইছানে এই ইকুৱেশ্যন ক'ৰ পৰা আহিছে দিছ ইকুৱেশ্যন একচুৱেলি কামছ ফ্ৰম হেয়াৰ ফ্ৰম দিছ টাৰ্ম ওকে চ' হাফ এম ভি স্কোৱাৰ মানে কি দিছ কাইনেটিক এনাৰ্জি দেন হোৱাট ইজ দ্য পটেনচিয়েল এনাৰ্জি Q1 into Q2 by R Q1 Q2 by R this is the expression of potential energy তো potential energy কিন্তু তুমি চাৰ্জটো যাৰ পজিটিভ ল'ব লাগিব আৰু নিগেটিভ ল'ব লাগিব ঠিক আছে কাৰণ ইয়াৰ এটা মিনিং আছে তো potential energy কি হয় নিগেটিভ আহিলে কাৰণ এইটো নিউক্লিয়াছৰ চাৰ্জ আৰু এইটো ইলেক্ট্ৰনৰ চাৰ্জ নিগেটিভ মানে কি বুজাইছে এট্ৰেক্টিভ হৈ আছে বস্তুটো ঠিক আছে তো potential energy টো তোমাৰ কি নিগেটিভ ওকে তো ইলেক্ট্ৰনটো তোমাৰ বাউণ্ড হৈ আছে তো মানে নিউক্লিয়াছৰ লগত পুৰা টোটেলি বাউণ্ড হৈ আছে সেইকাৰণে এইটো নিগেটিভ চাইন গৈছে তো দিছ ইজ দ্য কাইনেটিক এনাৰ্জি দিছ পটেনচিয়েল এনাৰ্জি নাও জাষ্ট হোৱাট ইজ দ্য পটেনচিয়েল এনাৰ্জি ইউ হেভ টু এড কাইনেটিক এণ্ড পটেনচিয়েল এনাৰ্জি এড কৰি দিয়া এড কৰি তুমি কিমান পালা মাইনাছ কে জেড স্কোৱাৰ বাই টুৱাইছ আৰ ঠিক আছে এই এক্সপ্ৰেছন এইকেইটা বহাই দিছোঁ এ ইকুৱেশ্যন বি ধৰিছোঁ এইটো কাইনেটিক এনাৰ্জি নাও এই আৰৰ এটা এক্সপ্ৰেছন এইমাত্ৰ মই কেলকুলেট কৰিছিলোঁ নহয় আৰ মানে কিমান আছিলে এইটো নহয় জানো এই আৰটো এই আৰৰ ভেলুটো জাষ্ট পুট হেয়াৰ এই আৰৰ ভেলুটো তুমি এই যে টোটেল এনাৰ্জি পাইছা ইয়াত তুমি বহাই দিয়া বহাই দিলে কিমান হ'ব এনেকুৱা টাইপৰ এক্সপ্ৰেছন আহি যাব তো ই ইকুৱেল টু দিছ তো ইয়াৰ পৰা মই এগেইন জেড স্কোৱাৰ আৰু এন স্কোৱাৰটো বাহিৰত লৈ আনিছোঁ কাৰণ এইখিনি কনষ্টেণ্ট এই কনষ্টেণ্টখিনি গোটেইখিনি যদি ছাবষ্টিটিউট কৰি দিওঁ তেতিয়া ভেলু কিমান এইটো আহিব এনাৰ্জি হৈছে ইউনিট জোল জেড মানে হ'ল এটমিক নাম্বাৰ যদি হাইড্ৰজেন হয় জেড ইকুৱেল টু 1 হ'ব যদি ফাৰ্ষ্ট অৰবিট লোৱা এন ইকুৱেল টু 1 হ'ব ওকে তো এতিয়া এই জুলক মই কিহলৈ কনভাৰ্ট কৰিব লাগিছোঁ নাও আই হেভ কনভাৰ্ট দিছ জুল টু ইলেক্ট্ৰন ভল্ট তো হাউ কেন আই কনভাৰ্ট তো এইটো তুমি হোমৱৰ্ক কৰিবাচোন এইখিনিৰ পৰা তুমি এইখিনি কেনেকৈ ই ভি পালা এইটো অলৰেডি আমি ডিছকাছ কৰিছিলোঁ যে 1 ইলেক্ট্ৰন ভল্ট মানে কিমান জুল চ' জুলৰ পৰা ইলেক্ট্ৰন ভল্ট কনভাৰ্ট কৰিবলৈ এইটো কি কৰিব লাগিব কিমান দি ডিভাইড কৰিব লাগিব বা কিমান দি মাল্টিপ্লাই কৰিব লাগিব দেন ইফ ইউ কনভাৰ্ট দিছ দেন you will get the total energy minus 13.6 z square by n square ev now for hydrogen z equal to 1 z to 1 বহাই দিয়া তো হাইড্ৰজেনৰ কাৰণে কিমান হ'ব এনাৰ্জি e equal to minus 13.6 divided by n square ev ফাৰ্ষ্ট অৰবিটত থাকিলে এইটো কিমান হ'ব 1 ঠিক আছে তো এইটো যদি ফাৰ্ষ্ট অৰবিটত থাকে n equal to 1 এইটো কোৱা হয় গ্ৰাউণ্ড ষ্টেট এনাৰ্জি যিমান ওপৰলৈ যাব সিমান তাৰ নিগেটিভ চাইনটো কি হৈ যাব যিমান ওপৰলৈ যাওঁ এই নিগেটিভ ভেলুটো কি হৈ যাব কম হৈ গৈ থাকিব ঠিক আছে তো n equal to 1 হ'লে তোমাৰ minus 13.6 ইলেক্ট্ৰন ভল্ট এনাৰ্জি থাকিব নাও দ্য মষ্ট ইম্পৰ্টেণ্ট থিং ইজ ডেট দ্য গ্ৰাউণ্ড ষ্টেটৰ এনাৰ্জি কিমান minus 13.6 ev তো গ্ৰাউণ্ড ষ্টেটৰ পৰা তুমি যদি এটা ইলেক্ট্ৰন উলিয়াব বিচাৰিছা ইফ ইউ ৱান্ট টু ৰিমুভ
an electron from the ground state, the minimum energy which is required is 13.6 eV. হয় নাই, এটা ইলেক্ট্ৰন যদি গ্ৰাউণ্ড ষ্টেটৰ পৰা ওলাব বিচাৰিছোঁ কিমান এনাৰ্জি লাগিব মোক? 13.6 eV এনাৰ্জি লাগিব। এণ্ড ডেট ইজ কল্ড আয়নাইজেশ্যন এনাৰ্জি অফ হাইড্ৰজেন। সেইটো কোৱা হয় হাইড্ৰজেনৰ আয়নাইজেশ্যন এনাৰ্জি। হাইড্ৰজেনত এটা ইলেক্ট্ৰন থাকে। অ'কে, চ' আয়নাইজেশ্যন এনাৰ্জি মানে কি জানা? ইলেক্ট্ৰন এটা এটমৰ পৰা উলিয়াবলৈ যিখিনি এনাৰ্জি লাগে, ডেট ইজ কল্ড আয়নাইজেশ্যন এনাৰ্জি। চ' ইলেক্ট্ৰন যেতিয়া ওলাই দিম তেতিয়া কি হৈ যায়? এটমটো নিউট্ৰেল হৈ থাকে নেকি? নাথাকে, চাৰ্জ আহি যায়। ইলেক্ট্ৰন ওলালে তাত পজিটিভ চাৰ্জ বেছি হৈ যাব। এম আই ৰাইট? চ' কোৱা হয় আয়নাইজেশ্যন এনাৰ্জি। এইটো বহুত ইম্পৰ্টেণ্ট আছিলে, এণ্ড আই হোপ যদি বুজি নোপোৱা আৰু 2-3 বাৰ চাবা ভিডিঅ'টো। থেংক ইউ ছ' মাছ।